नमस्कार आपुनी चाई आछे अपराधनामा मैं जयंत माधव गोस्वामी अहम झारखंड एन आई एर अभियान माओवादी गोट पी एल एफ आई विरुद्धे अभियान एन आई एर दुटा स्थान स्थानीय आरक्षी सहयोग चलिसे अभियान झारखंडरो दुटा स्थान एन आई एर अभियान झारखंडर पुरा पी एल एफ आईर एजन केडारक ग्रेप्तार करा हुछे खुंटी जिलार पुरा ग्रेप्तार विनोद मुंडा उरफे सुखुवाक बुधबारे दुई राज्य चलिसिल एन आई एर ए अभियान झारखंड नेशनल इन्वेस्टिगेशन एजेंसी अभियान माओवादी गोट पी एल एफ आईर विरुद्धे चलिसे ए अभियान दुटा ठाईत स्थानीय आरक्षीर सहयोगत अभियान चलाइछे एन आई ए आनहाते झारखंडरो दुटा स्थान चलिसे एन आई एर अभियान झारखंडर पुरा पी एल एफ आईर एजन केडारक ग्रेप्तार करा हुछे खुंटी जिलार पुरा विनोद मुंडा उरफे सुखवा नामर केडारजनक ग्रेप्तार करा हुछे बुधबारे दुई राज्यत एन आई एर ए अभियाने जथेष्ट तात्पर्य बहन करिछे মহানগরী গান্ধী বস্তির যুবতীক হত্যার চেষ্টা চলোৱা অভিযুক্ত এতিয়াও পলাতক অভিযুক্ত ইব্রাহিমক করায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই মহানগর আৰক্ষীয়ে বৰ্তমানে সংকটজনক অৱস্থাত জি এম চি এইচৰ আই চি ইউত চিকিৎসাধীন হৈ আছে আঘাতপ্ৰাপ্ত যুৱতীগৰাকী বুধবাৰে গান্ধী বস্তিত চোকা অস্ত্ৰেৰে আক্ৰমণ কৰিছিল সাবিৰা বেগম নামৰ যুৱতীগৰাকীক উপৰ্যুপৰি আক্ৰমণ কৰি ৰাজপথত পেলাই থৈ যোৱা যুৱতীগৰাকীক ৰক্তাক্ত অৱস্থাত উদ্ধাৰ কৰিছিল স্থানীয় ৰাইজে হাত আৰু মূৰত আঘাত পোৱা যুৱতীগৰাকীয়ে পৰিয়ালৰ লগত কথা পতা যুৱতীগৰাকীৰ লগত কথা পাতিছে যদিও এতিয়া সংকটমুক্ত নহয় ইপিনে পলাতক ইব্ৰাহিমক বিচাৰি মহানগৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান কিন্তু কিহৰ বাবে যুৱতীগৰাকীক হত্যাৰ চেষ্টা চলালে সেই সন্দৰ্ভত এতিয়াও পোহৰলৈ অহা নাই ঘটনাক কেন্দ্ৰ কৰি অব্যাহত আছে তীব্ৰ চাঞ্চল্য কিন্তু পৰিয়ালৰ লোকে জনোৱা অনুসৰি দীৰ্ঘদিনৰে পৰা ইব্ৰাহিম নামৰ যুৱকজনে আতিশায্য চলাই আহিছিল হাৰাশাস্তি চলাই আহিছিল যুৱতীগৰাকীক আনকি চাকৰি কৰা যুৱতীগৰাকীৰো পিছা লৈছিল হেনো এজন ইব্ৰাহিমে কিন্তু হঠাৎ কালি নিশা এই ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিলে চোকা অস্ত্ৰেৰে কাটি ৰাজপথত পেলাই উদ্ধাৰ হ'ল ইব্ৰাহিম নামৰ অভিযুক্ত যুৱকজন সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিৰিঞ্চি এতিয়াও পলাতক মূল অভিযুক্ত ইব্ৰাহিম নিশ্চয় জয়ন্ত যে আচলতে এইগৰাকী ইব্ৰাহিমক কিন্তু এই মুহূৰ্তলৈকে চানমাৰী আৰক্ষীয়ে কোনো ধৰণৰ সংকুত উলিয়াবলৈ সক্ষম হোৱা নাই ইতিমধ্যে চি চি টিভি ভিজুৱেল সংগ্ৰহ কৰিছে পৰিয়ালৰ লোকে এটা ভিজুৱেল আৰক্ষীৰ ওচৰত কালি নিশাই আচলতে দিছে কিন্তু এই মুহূৰ্তলৈকে আচলতে ইব্ৰাহিম ক'ত আছে ক'ত আত্মগোপন কৰিছে সেই সন্দৰ্ভত কিন্তু চানমাৰী থানাই কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ উঠিছে আৰু সমান্তৰাল হয় এই মুহূৰ্তলৈকে কিন্তু পৰিয়ালৰ লোকে যোৱাকালি দিনটো তেওঁলোকে মৌখিকভাৱে আচলতে জনাইছিল সমগ্ৰ ঘটনাক লৈ কিন্তু এই মুহূৰ্তলৈকে তেখেতসকলে যিহেতু চাবিৰাৰ লগত চিকিৎসালয়ত ব্যস্ত থকাৰ বাবেই আচলতে এজাহাৰ দাখিল কৰিব পৰা নাই এজাহাৰ দাখিল নকৰাৰ বাবে আচলতে আৰক্ষী তদন্ত আগবঢ়া নাই কিন্তু সমান্তৰালভাৱে এটা কথা যে বহু বছৰৰ পূৰ্বে আচলতে এইগৰাকী ব্যক্তিৰ ইব্ৰাহিমৰ বিৰুদ্ধে তেনেধৰণে হাৰাশাস্তি কৰি থকাৰ বাবে চানমাৰী আৰক্ষীৰ দ্বাৰস্থ হৈছিল এই তেওঁলোকৰ পৰিয়ালটো কিন্তু চানমাৰী আৰক্ষীয়ে সেই সময়ত ইব্ৰাহিমৰ বিৰুদ্ধে কোনো ধৰণৰ আচলতে ব্যৱস্থা বিহিত ব্যৱস্থা নোলোৱাৰ পৰিপ্ৰেক্ষিতত যোৱাকালি সেই কৰুণ ঘটনাটো সংঘটিত হৈছে আৰু দেখা পোৱা গৈছে এগৰাকী বা সাক্ষীউদ্ধৰ ব্যক্তিয়ে প্ৰতিদিনে সেই চাবিৰাক আচলতে হাৰাশাস্তি মানসিকভাৱে হাৰাশাস্তি কৰি আহিছিল তেওঁ য'লৈকে যায় তাৰ পিছে পিছে গৈছিল আৰু তেওঁ ঘৰৰ পৰা আচলতে এক প্ৰকাৰ বাহিৰলৈ ওলাব নোৱাৰা এটা পৰিস্থিতি হৈছিল আৰু যিহেতু আজি দিনটোত ঈদ যোৱাকালি দিনটোত তেওঁ কিছু বজাৰ কৰিবৰ কাৰণে ঘৰৰ পৰা মাত্ৰ 100-150 মিটাৰ দূৰত্বত যেতিয়া ওলাই গৈছিল আৰু যেতিয়া তেওঁ ঘূৰি আহিছিল ঘূৰি অহাৰ সময়তে চোকা অস্ত্ৰে তিনিটাকৈ স্থানত নিৰংশ আক্ৰমণ কৰি এতিয়া পলাতক অভিযুক্ত ইব্ৰাহিম এতিয়া আৰক্ষীয়ে কেনেদৰে ইব্ৰাহিমক উদ্ধাৰ কৰে বা কৰায়ত্ত কৰে সেয়া হ'ব লক্ষণীয় ধন্যবাদ বিৰিঞ্চি উজনি অসমত মুখ্যমন্ত্ৰীৰ জোৰদাৰ প্ৰচাৰ অভিযান আজি চাৰিটাকৈ সূচী আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি চাৰিখনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব এয়া নাহৰকটীয়াত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কোন হ'ব ৰাহুল গান্ধী হ'ব এতিয়া নাহৰকটীয়া ৰাইজে আৰু অসমৰ ৰাইজে সিদ্ধান্ত ল'ব লাগিব যে আমি নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পাতিম নে আমি ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী পাতিম আৰু উত্তৰটো বিচাৰোঁতে আমাক বহুত সময় নালাগে আমি সকলোৱে জানো যে ভাৰতত তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'বই ই একেবাৰে খাটাং কথা শ্ৰদ্ধাৰ ৰাইজ
সব সিন আছে কিন্তু ভোট দিউতে আমি ভাবিব লাগিব যে ভারতখন কার হাতত সুরক্ষিত অসম কার হাতত সুরক্ষিত আমি যদি বিজেপিক ভোট নিদিউ তার মানে আমি রাহুল গান্ধীক ভোট দিয়া হব আর রাহুল গান্ধীক ভোট দিলে ভারতর মানুহে আমাক কেনেকে সাব বলে এই মানুষজনে মোদীক প্রধানমন্ত্রী নিবিচারে রাহুল গান্ধীক প্রধানমন্ত্রী বিচারে মানুহেও আমার উপর দুবার চিন্তা করিব যে আমি কি বুলিনো আমার ভোটটো দিল শ্রদ্ধার রাইজ আজি আপনালোকে নরেন্দ্র মোদীর কথা চিন্তা কর আজি অসমৰ বাপতি খাহুন বহাগৰ বিহু আহিলে যোৱা বছৰ এই সময়তে আমি গুৱাহাটীত 12,000 লৰা ছোৱালী বিহুৱা বিহুৱতীক লৈ আমি বিহু পালন কৰিছিলোঁ যে অসমৰ বিহুক আমি গ্ৰিনিজ ৱৰ্ল্ড ৰেকৰ্ডত লৈ যাম নাহৰকটীয়া সমষ্টিৰো বহুত লৰা ছোৱালী গৈছিলে বিহু নাচিবৰ কাৰণে কোনে চাইছিলে আমাৰ বিহু যেতিয়া অসমৰ বিহুৱে বিশ্ব অভিলেখ সৃষ্টি কৰিছিল আমাৰ মাজত কোন আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি আপোনালোকে দেখিব ৰাহুল গান্ধীক কেতিয়াও গামোচাখন ডিঙিত লোৱা আপোনালোকে দেখা নাপাব বিহুৱানখন ডিঙিত লোৱা ৰাহুল গান্ধীক আপোনালোকে কেতিয়াও দেখা নাপাব অসমত আহিলে কোনোবা কংগ্ৰেছে অলপ দেৰি পিন্ধাই দিলে গামোচাখন খুলি থৈ দিলে কিন্তু নৰেন্দ্ৰ মোদী দিল্লীত থাকিলেও গামোচাখন ডিঙিত পিন্ধে মোদী ডাঙৰীয়াক জাপানত গলেও গামোচাখন ডিঙিত পিন্ধে আৰু মোদী ডাঙৰীয়া আমেৰিকাত গলেও গামোচাখন ডিঙিত পিন্ধে কিমান প্ৰধানমন্ত্ৰী আছিলে জৱাহৰলাল নেহৰু ইন্দিৰা গান্ধী রাজীব গান্ধী মনমোহন সিং কোনো আমি ভারতৰ প্রধানমন্ত্রীক দেখা নাপাম যোনে অসমৰ সন্মান বিহুৱানখনত ডিঙিত লোৱা আজি তেওঁ গোটেই পৃথিৱীতে বিহুৱানখন লৈ ঘূৰি ফুৰে অসমত কিমানবাৰ আহিলে 26 বাৰ এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় 26 বাৰ তেখেত অসমলৈ আহিলে আগত কোনো প্রধানমন্ত্রী অসমলৈ ইমান অহা নাছিলে আজি এই প্রধানমন্ত্রী ডাঙৰীয়াই কাজিৰঙাত থাকিলে ৰাতিপুৱা গড় চালে আৰু কাজিৰঙাৰ গড়বিলাকক চোৰাং চিকাৰীয়ে যাতে মাৰিব নোৱাৰে তাৰ ব্যৱস্থা কৰিলে কংগ্ৰেছৰ দিনত কি হৈছিলে ৰাতিপুৱাও এটা গড় মৰে দুপৰীয়াও এটা গড় মৰে গধূলিও এটা গড় মৰে আৰু কংগ্ৰেছ চৰকাৰ যদি অসমত আৰু 5 বছৰ থাকিলেহেঁতেন কাজিৰঙাত এটাও গড় বাছি নাথাকিলেহেঁতেন সেই কথা একেবাৰে খাটাং আছিল আজি আপোনালোকে চিন্তা কৰক যিবিলাক মানুহে আমাক কি কৈছিল যে কা আহিব আৰু কা আহিলে অসমত 2 কোটি মানুহ বাংলাদেশৰ পৰা আহিব আন্দোলন কৰিলে 5 জনকৈ মানুহ ঢুকালে শ্বহীদ হ'ল মই তেওঁলোকক তেতিয়াই কৈছিলোঁ যে অসমখন আৰু আন্দোলনমুখী নকৰিব অসম আন্দোলন হ'ল 900 শ্বহীদৰ মৃত্যু হ'ল আলফাৰ আন্দোলন হ'ল হাজার হাজার ডেকা লড়া আমার মাজৰ পৰা আঁতৰি গল বড়ভূমিত আন্দোলন হল কার্বি আলঙত আন্দোলন হল আদিবাসী সকলে আন্দোলন করিলে অসমত এনেকুৱা এটা দিন আছিল যে কোনোবা লড়া যদি বজাৰলৈকে ওলাই গৈছে মাক বাপেকৰ অন্তৰ কপি থাকে যে গধূলি লড়াজন কেতিয়া উভতি আহিব যেতিয়া কার আন্দোলন আরম্ভ হল তেতিয়া আমি সবকে কৈছিলোঁ যে এই আন্দোলনের কোনো অর্থ নাই
অসমত এজনো বিদেশী মানুহ নাহে তেওঁলোকে অসমৰ মানুহক উত্তেজিত কৰিলে আবেগিক কৰিলে আজি কি হল কাউ আহিলে বিদেশীও এজন নাহিলে এতিয়া মই মাঝে মাঝে খুধু যে এই 2 কোটি বিদেশীৰ যে ট্ৰাকবিলাক আহি আছিল ট্ৰাকবিলাক কত নোহোৱা হৈ গল তেওঁলোকে কি কৈছিল যে ট্ৰাকত মানুহ আহিলে নাহৰকটিয়াত এজন মানুহ আহিলে নামৰূপত এজন মানুহ আহিলে ডিব্ৰুগড়ত এজন মানুহ আহিলে তিনিচুকীয়াত এজন মানুহ আহিলে কোনো উত্তৰ নাই সেইকাৰণে ইলেকশ্যনৰ পিছত মই কা আন্দোলনকাৰীসকলক কৈছো যে আপোনালোকে কাৰ শ্বহীদৰ ঘৰত যাব আৰু মিছা কথা কোৱাৰ কাৰণে তেওঁলোকৰ পৰিয়ালক গৈ ক্ষমা খুজিব ক্ষমা খোজাৰ সাহস নাই তেওঁলোকৰ অসম আন্দোলনত 900 শ্বহীদ হ'ল কলে ইন্দিৰা গান্ধীয়ে মাৰিছে কলে ৰাজীৱ গান্ধীয়ে মাৰিছে আকৌ এই মানুহবিলাকে এতিয়া কৈছে যে ইন্দিৰাৰ নাতি আৰু ৰাজীৱ গান্ধীৰ ল'ৰা ৰাহুল গান্ধীক আমি প্ৰধানমন্ত্ৰী পাতিম জাহাজৰ চিনত আমাক ভোট দিয়ক আপোনালোকে চিন্তা কৰক শ্বহীদলৈকেও সন্মান নাই আৰু কয় অসমক আমি ভাল পাওঁ আরে তোমালোকে অসমক ভাল পাওঁ আমি কি ঘোড়ার ঘাস কাটি আছো নেকি আমি কি অসমক ভাল নাপাওঁ নেকি আমি কি অসমৰ কথা চিন্তা নকৰোঁ নেকি অসমৰ ঠিকাটো তোমালোকৰ হাতত কোনোবাই দিছে নেকি অসমৰ ভাল কেনেকৈ হ'ব যেতিয়া দালালক টকা নিদিয়াকৈ অসমীয়া ল'ৰাই চাকৰি পাব অসমৰ ভাল কেতিয়া হ'ব যেতিয়া অসমীয়া মানুহে মাটিৰ অধিকাৰ পাব অসম ভাল কেতিয়া হ'ব যেতিয়া অসমত আন্দোলন নাথাকিব শিক্ষা দীক্ষা হ'ব ল'ৰা ছোৱালী কলেজলৈকে যাব অসম ভাল কেতিয়া হ'ব অসমত যেতিয়া উদ্যোগ স্থাপন হ'ব যোৱা ইলেকশ্যনৰ আগত মই নাহৰকটীয়াত আহিছিলোঁ আৰু ৰাইজক কৈছিলোঁ যে বিজেপি দলক ভোট দিয়ক আমি 1 লাখ ল'ৰা ছোৱালীক চাকৰি দিম আৰু অসমীয়া ল'ৰা ছোৱালীক চাকৰি দিম মোক বিশ্বাস কৰা নাছিলে হাঁহিছিলে উপলুঙা কৰিছিলে আজি আমি 2 বছৰ 8 মাহৰ ভিতৰত 1 লাখ ল'ৰা ছোৱালীক আজি আমি চৰকাৰী চাকৰি দিলোঁ কোনেও এটা টকাও ঘোষ দিবলগীয়া হোৱা নাই কংগ্ৰেছৰ দিনত অংগনবাদী চাকৰিৰ কাৰণেও ঘোষ দিব লাগিছিল কংগ্ৰেছৰ দিনত মেজিষ্ট্ৰেট হ'বৰ কাৰণে দুখীয়া ল'ৰাই 1 কোটি টকালৈকে ঘোষ দিব লাগিছিল ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল দৰিদ্ৰ ঘৰৰ পৰা অহা অসমক ভাল পোৱাৰ কাৰণেই আজি আমি চাকৰি নামত টকা পইচাৰ বেপাৰ আমি বন্ধ কৰি দিলোঁ কাৰ সাহস আছিল আগতে কৰিবৰ কাৰণে কোনেও কৰিব পৰা নাছিল আৰু আজি আমি কৈছো যে আমাৰ 1 লাখ চাকৰি দিয়া হৈ গ'ল এতিয়া আমি নতুনকৈ আৰু 50,000 ল'ৰা ছোৱালীক চাকৰি দিম আৰু 50,000 ল'ৰা ছোৱালীক চাকৰি দিম এতিয়া কংগ্ৰেছে নাহাহে ভাবে ইটো আগত 1 লাখ দিয়ে দিলে আৰু মাত্ৰ 50,000 কৈছে দিয়ে দিব আগতে হাঁহিছিলে এতিয়া হাঁহিব নোৱাৰে কাৰণ হাঁহি লাভ নাই যদি আমি কৈছো আমি কৰি দেখুৱাম আজি আপোনালোকে চিন্তা কৰক যেতিয়া আমি অৰুণোদয় আঁচনি আনিছিলোঁ কি কৈছিল কংগ্ৰেছৰ মানুহবিলাকে ক'ত এইবিলাক টকা পাব মাহে মাহে ক'ত টকা পাব ইলেকশ্যনৰ কাৰণে এইকেইদিন দিছে ইলেকশ্যনৰ পিছত বন্ধ হৈ যাব অৰুণোদয় বন্ধ হৈ গ'ল নেকি বন্ধ হ'ল নেকি এতিয়া মানুহক কি লাগে মই মিটিঙত গ'লে কয় যে আমাক অৰুণোদয় লাগে ইয়াত অৰুণোদয় নোপোৱা কিমান আছে হাত উঠাওকচোন নোপোৱা নোপোৱা পোৱাবিলাক নালাগে পোৱাবিলাকেতো জানে নোপোৱা কিমান আছে আছে নোপোৱা আছে এতিয়া নোপোৱাবিলাকৰ অলপ মনটো বেয়া লাগে না নাই 10 তাৰিখে যেতিয়া বেলেগে অৰুণোদয় পাই যায় লাগে না নাই তো এতিয়া আমাৰ কাম কি হ'ব লাগে
যে যিসকলে অরুণোদয় পালে পালে দশ তারিখে তেওঁলোকে পয়সা পাই থাকক আৰু নোপোৱাখিনিক আমি অরুণোদয় দিব লাগে। আজি মই আপোনালোকক কি কব খুজিছো যে ইলেকশনৰ পিছত আমাৰ যিমান মানুহৰ ঘৰত ৰেচন কাৰ্ড আছে সকলোৰে একাউণ্টত আমি অরুণোদয় দিয়াৰ ব্যৱস্থা কৰিম। যিমানৰ ঘৰত ৰেচন কাৰ্ড আছে, কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত দাঙক, চক সকলোৰে ঘৰত ৰেচন কাৰ্ড আছে, তাৰমানে আপোনালোকৰ ঘৰত এটা এটা অরুণোদয় দি দিলে আপোনালোকে ভাল পাবনে নাই, পাবনে নাই নে নাপায়? ইমান লাহেকৈ কৈ আছে পাবনে নাই, লাহেকৈ ক'লে মোৰ দিবই মন নাযাব নহয় যে ইয়াত দৰকাৰে নাই নেকি বুলি, লাগেনে নাই? অঁ এতিয়াহে আমাৰ আইতাক লাগেনে নালাগে? আইতা ভালে আছে? দিয়ক আইতা আশীৰ্বাদ কৰিব দেই। অঁ আইতা ইমান গৰমত বহি আছে। আজি আপোনালোকে চাওক আমি অসমৰ মহিলাক আত্মনিৰ্ভৰশীল কৰাৰ কাৰণে ক'লোঁ যে আমি বাইদেউসকলক লাখপতি বনাম। কংগ্ৰেছে তাতো হাঁহে, বোলে কেনেকৈ লাখপতি হ'ব, ফৰ্ম ফিল আপ কৰিলে নাই লাখপতি বাইদেউৰ, কিমানে কৰিলে চাওঁ, চক সকলোৱে কৰিলে। এতিয়া কংগ্ৰেছে কৈছে যে লাখপতি বাইদেউ বনাব নোৱাৰে, মই কৈছো মই লাখপতি বাইদেউ বনাই দেখাই দিম। এতিয়া ইলেকশ্যনৰ পিছতেই যিমানে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিছে সকলোৰে বেংক একাউণ্টত টুপুং কৰি 10,000 টকা সোমাই যাব, সকলোৰে একাউণ্টত সোমাব। তাৰ পিছত আমি কি কৰিব লাগিব, 10,000 টকাটো আমি গিৰিয়েকক কোনে কোনে দি দিম, কোনে কোনে দি দিম? নিদিওঁ, নিদিয়েতো নিদিব, অলপ গিৰিয়েকৰ পৰা ল'বহে 4,000-5,000 টকা, ঠিক আছে, লৈ পেলাই সকলোৱে 10 গৰাকী মহিলা দি এটা আত্মসহায়ক গোট হয়, 10 গৰাকীৰ মাজত যদি 10,000 টকা একেলগ কৰোঁ 1,00,000 হ'ব, আৰু যদি নিজে কিবা এটা কৰোঁ 10,000 হ'ব। 10,000 টকা দি আপোনালোকে কিবা এটা ব্যৱসায় কৰক, কি কৰিব মই নকওঁ, আপোনালোকে মৌ মাখি কৰে, মৌ উৎপাদন কৰে, বিহুৱান বয় বা আন সৰু সুৰা ব্যৱসায় কৰে, আপোনালোকে কৰক। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আপোনালোকে চিন্তা কৰক যে আমি মেট্ৰিক পাছ কৰাৰ পিছত যদি আমি সকলোৱে কলেজত যাব পাৰিলোহেঁতেন, আজিতকৈতো আমাৰ মনটো আগতকৈও ভাল লাগি থাকিলহেঁতেন। কিন্তু তেতিয়া আমি কলেজত কিয় যাব নোৱাৰিলোঁ, কলেজ নাছিলে, কলেজ আছিল যদি ঘৰৰ পৰা দূৰত আছিলে, কলেজত নাম ভৰ্তি কৰোঁতে 15,000 টকা লাগে, কিতাপ কিনোতে 3,000 লাগে, 10,000-12,000 টকা অহা যোৱা কৰোঁতে কলেজত দিনত 100 টকা ধৰিলেও বছৰত আমাক খৰচ লাগে, দেউতা মাই দিব নোৱাৰে, গতিকে ল'ৰাজনক পঠালে, ছোৱালীজনীক ঘৰতে ৰাখিলে, দুদিন পিছত ভাল ল'ৰা এটা পালে, বিয়া হৈ গ'ল। আজি কথা মই কোৱা নাই, মোৰ মায়ে তেতিয়া দিনতে মেট্ৰিকত 2nd ডিভিজন পাইছিলে, তেতিয়া আজিকালি 2nd ডিভিজন ইমান ডাঙৰ নহয়, কিন্তু মোৰ মা মানে কিমান পুৰণা হ'ব, বা জীয়াই আছে আপোনালোকৰ আশীৰ্বাদত, বেলেগ কথা, তেতিয়া
মাক কলেজত দেউতাকে কিয় যাব নিদিলে বোলে বহুত দূৰত কলেজ আজি আমি কলেজ পাতিছোঁ ইউনিভাৰ্চিটি পাতিছোঁ আৰু কলেজৰ এডমিশ্যন এতিয়া আমি বিনামূলীয়া কৰিছোঁ তাৰমানে আপোনালোকৰ ল'ৰা ছোৱালীয়ে কলেজত এডমিশ্যন ল'ব কলেজক আপোনালোকে ফিজটো দিব নালাগে ফিজটো চৰকাৰে দিব ক্লাছ নাইনত সবকে সাইকেল দিয়া হৈছে আৰু ভাল ৰিজাল্ট কৰিলে স্কুটি এখনো পায় কিন্তু ইমানৰ পিছতো মই দেখা পাই আছোঁ যে যদি পাঁচ লাখ ল'ৰাই মেট্ৰিক ল'ৰা ছোৱালীয়ে মেট্ৰিক দিয়ে তিনি লাখে মেট্ৰিক পাছ কৰে কলেজত কিন্তু এক লাখহে যায় দুই লাখ কলেজত নাযায় আমাৰ জাতিটো কেনেকৈ আগুৱাব যদি তিনি লাখ ল'ৰা ছোৱালী দুই লাখেই কলেজেই দেখা নাপায় অসমীয়া জাতি কেনেকৈ আগুৱাই যাব এতিয়া আমি জাগীৰোডত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আনিছোঁ ত্ৰিছ হাজাৰ কোটি টকা বিনিয়োগ হ'ব এইটোতো প্ৰথম আৰু অসমত বহুত উদ্যোগ আহিব যদি ল'ৰা ছোৱালী কলেজতে নাযায় চাকৰি বাকৰি কেনেকৈ পাব সেইকাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে যিমান ছোৱালীয়ে মেট্ৰিক পাছ কৰিব কলেজত এডমিশ্যন ল'বৰ কাৰণে বিনামূলীয়া তাৰ উপৰিও প্ৰত্যেকজনী ছোৱালীৰ বেংক একাউণ্টত আমি দহ হাজাৰ টকা সোমাই দিম যাতে তাই ধুনীয়াকৈ পঢ়া শুনা কৰিব পাৰে আপোনালোকে চিন্তা কৰক অৰুণোদয় লাখপতি বাইদেউ ছোৱালীৰ কাৰণে বিনামূলীয়া নামভৰ্তি আজি আমাৰ অসমখনত কিমানবিলাক নতুন নতুন কথা আৰম্ভ হৈছে এসময়ত নাহৰকটীয়া সমষ্টিত মই যেতিয়া আহোঁ বাইদেউসকলে মোক লগ লাগি কয় যে মাইক্ৰ' ফাইনেন্সৰ লোনটো কিবা এটা কৰক আমি জুৰুলা হৈছোঁ আজি আমি প্ৰথমতে 15 লাখ মহিলাক মাইক্ৰ' ফাইনেন্সৰ লোনৰ পৰা মুক্তি দিলোঁ যোৱা বছৰ আমি 25,000 টকালৈকে যাৰ লোন আছিল তেওঁলোকক আমি এন অ' চি দিলোঁ আৰু এইবাৰ আগষ্ট মাহত আমি 50,000 টকালৈকে যাৰ লোন আছে তেওঁলোকক আমি এন অ' চি তাৰমানে আপোনালোকে চিন্তা কৰক 1 লাখ চৰকাৰী চাকৰিৰ পৰা অৰুণোদয়ৰ পৰা আজি লাখপতি বাইদেউৰ পৰা ছোৱালীক পঢ়া শুনাৰ দায়িত্বলৈকে আজি বিজেপি চৰকাৰে কি কাম কৰা নাই তৰংগ গগৈয়ে উল্লেখ কৰিলে নামচাঙত গৈ আমি মানুহৰ থকাৰ ঘৰ বনাইছোঁ আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিছে আৰু যিসকলে এইবাৰ ঘৰ পোৱা নাই তেওঁলোকক আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আমি বনাই দিম মই তৰংগ গগৈক কৈছোঁ যে নাহৰকটীয়া যিখিনি দুখীয়া মানুহে এতিয়াও ঘৰ পোৱা নাই জিঅ'টে হোৱা নাই ইলেকশ্যনৰ পিছত আকৌ এবাৰ আমি জিঅ'টে কৰাই দুখীয়া মানুহখিনিক আমি ঘৰ দিয়াৰ আমি ব্যৱস্থা কৰিম কিয় কৰিছোঁ কাৰণ মোদীজী ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীজীয়ে আমাক সহায় কৰে আজি নাহৰকটীয়াত কেইবাটাও ৰাস্তা নাহৰকটীয়াত কোনেও গুৰুত্ব দিয়া নাছিল ৰাস্তা ঘাট ভাঙি গৈছিল আজি নাহৰকটীয়াত ডাঙৰ ডাঙৰ ৰাস্তা আজি অসম মালা আঁচনিৰ অধীনত তৰংগ গগৈ ডাঙৰীয়াই লৈ আহিব পাৰিছে আজি নাহৰকটীয়াত ছোৱালীসকলে ল'ৰাসকলে খেলিব পৰাকৈ ডাঙৰ এখন হকী ষ্টেডিয়াম বনাবৰ কাৰণেও আমাৰ ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে আজি নাহৰকটীয়াৰ সমষ্টিৰ হাইস্কুলবিলাকত আমি 7 কোটি টকা দি আমি হাইস্কুলবিলাক গভৰ্ণমেণ্ট হাইস্কুলবিলাক ডন বস্কো ছেণ্ট মেৰিজতকৈও আমি ধুনীয়া কৰি নিৰ্মাণ কৰিব খুজিছোঁ এই বছৰ আমি 2খন হাইস্কুলত নাহৰকটীয়াত আমি 14 কোটি টকা
উজনি অসমত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা না মার্ঘেরিটা নাহরকটিয়া আর ডিব্রুগড়ের প্রার্থী সর্বানন্দ সোণোৱালৰ হৈ নির্বাচনী প্রচার দুলিয়াজান আর খোৱাঙতো বিশাল জনসভাত অংশগ্রহণ করব মুখ্যমন্ত্রী। কংগ্রেস সদায় সুরক্ষা দিয়ে আছে দুর্নীতিগ্রস্তক, দুর্নীতির তারকাসকলের বিরুদ্ধে এটা যুদ্ধ করার সময়। ঋষিকেশের বিশাল নির্বাচনী সভাত কংগ্রেসের ক্ষুদ্ধার সমালোচনা প্রধানমন্ত্রী নরেন্দ্র মোদীর, দুর্বল সরকারের নেতৃত্ব দেশবাসীর ভবিষ্যৎ এড়ি দিয়া নহব বলে উদাত্ত ভাষণ প্রধানমন্ত্রীর। রাহুল গান্ধীর ভ্রমণের সূচীর সাল সলনি, 17 এপ্রিলত নির্বাচনী প্রচার চলাবলৈ অসমলৈ অহার কথা আছিল কংগ্রেস নেতাজনের, 17 পরিবর্তে 20 এপ্রিলত নগাঁওলৈ প্রদ্যুৎ বৰদলৈৰ হৈ চলাব প্রচার। রাজ্যের প্রথম পর্যায়ের নির্বাচনী প্রচার চলাব নোৱাৰিলে রাহুল গান্ধী। আন্তঃরাষ্ট্রীয় সংবাদ মাধ্যমত চর্চিত প্রধানমন্ত্রী নরেন্দ্র মোদী, বিশ্ব প্রখ্যাত পত্রিকা নিউজ উইকর কভার স্টোরীত প্রধানমন্ত্রী মোদীক অপ্রতিরোধ্য আখ্যা, মোদীর বাবে প্রতিটি ক্ষেত্রে আগবাড়ি আছে ভারত। লোকসভা নির্বাচনের পূর্বে অসম জাতীয় পরিষদত মুখ্যম আঘাত, দল বিরোধী কার্যকলাপত লিপ্ত থাকার অভিযোগত সঞ্জীব সাংমাইক দলের পর বহিষ্কার, মুখ্যমন্ত্রীর উপস্থিতিত আজি বিজেপিত যোগদান করব সঞ্জীব সাংমাইয়ে। বিগত বিধানসভা নির্বাচনত মরাণ সমষ্টিত এজেপির প্রার্থী আছিল সঞ্জীব সাংমাই। APCCর সভাপতি ভূপেন বরার ব্যক্তিগত সহায়কক আটক, নগদ 5,81,000 টাকা সহ জিন্তু হাজরিকাক আটক, নির্বাচনী বিধি উলঙ্ঘার অভিযোগত আটক SST-র লক্ষিমপুর থানাত জিন্তু হাজরিকাক সোধা পোছা অব্যাহত। নির্বাচনের প্রাক্ষণত করিমগঞ্জের নীলাম বাজারত জব্দ 22,95,500 টাকা, এখন বলেরো বাহনের পর জব্দ বুজন পরিমাণের ধন, বাহনখনের চালকক আটক, আরক্ষীর ঘটনা সন্দর্ভত ফ্লাইং স্কোয়াডে আরম্ভ করেছে তদন্ত। দুবছরে গুৱাহাটীৰ পৰা নিরুদ্দেশ এগৰাকী আৰক্ষী বিষয়া, CM ভিজিলেন্সত ASI চৌধুৰীৰ বিৰুদ্ধে আছে গোচৰ, কনিষ্ঠ বলৰ পৰা ASI হৈ নামে বনামে সম্পত্তি গঢ়াৰ তথ্য, পলাতক আৰক্ষী বিষয়াজনৰ জামিন নাকচ উচ্চ ন্যায়ালয়ত। ৰাজ্যজুৰি অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুৰ উৎসাহ, ৰাজ্যজুৰি ৰঙালী কাজৰিবলৈ প্ৰতিজন অসমীয়াই ব্যস্ত, আখলত বিধে বিধে পিঠা পনা তৈয়াৰ কৰাত ব্যস্ত জীয়ৰী বোৱাৰী, বজাৰ উপচি পৰিছে বিহুৰ জলপান দৈ ক্ৰিমেৰে। আৰু আজি ৰাজ্যজুৰি উদযাপন পবিত্ৰ ঈদ উল ফিতৰ, দেশৰ লগতে অসমতো ঈদৰ উৎসাহ উদ্দীপনা, মছজিদ ঈদগাহত নামাজ পঢ়ি পাৰস্পৰিক অভিবাদন ইছলাম ধৰ্মীয় লোকৰ, গুৱাহাটী মহানগৰীতো ঈদৰ ব্যাপক উৎসাহ। কাজিৰঙা তীব্র বাক বিতন্ডা আর সংঘাতর মাজত রণসিঙা, উত্তেজনা, খং, খুব রাজনীতি, পরাগমণি আদিত্যর সঙ্গে রণসিঙা, কেবল নিউজ 18 নর্থ ইস্টত।